দেখিলো দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকুতে লেকা তিলিকা তিলিকা পিলিকা পিলিকা চকীৰ ছোৱালী এটা ক'লা এটা বগা ডাঙৰ টিঙত ভূত কথা পাতে থাকুৰ থাকুৰ ভূত এটাই ক'লে ভূত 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 ইটোৱে মা নাক জোকাৰি ক'লে ধূৰটো মা দেখিবলৈ এনে ভাল ভূত পোৱালীৰ নাচ কিবা কিবি গান গাই ফুচ ফুচ ফাচ মনে মনে কাম কৰে খোজ খাচ খাচ ধন্যবাদ।